নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে? আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু অনাগত দিনবোৰতো ভালে থাকিব। আজি আপোনালোকক মই অপেক্ষাৰ অন্তত এটা ভাল খবৰ আহি গ'ল, চ' এই ভাল খবৰটো আপোনালোকক জনাই দিওঁ। আকৌ আহি গ'ল নাৰ্ছৰ ফৰ্ম। এই নাৰ্ছৰ ফৰ্মখন আপোনালোকে ক'ত পাব, কোন ইউনিভাৰ্চিটিৰ পৰা আহিছে, আৰ্টছে পাৰিবনে, কমাৰ্চে পাৰিবনে, চায়েন্সবিলাকেতো পাৰিবই, কিন্তু কেনেকৈ আপোনালোকৰ প্ৰচেছ হ'ব সকলোবিলাক তথ্য এইটো ভিডিঅ'ত কভাৰ কৰা হ'ব। যদি সেই ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব। সদায় সদায় এনেকুৱা ধৰণৰ নাৰ্ছিং ৰিলেটেড আপডেট পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ আমি অসমৰ সকলোতকৈ আগত নাৰ্ছিং ৰিলেটেড আপডেট দি থাকোঁ। চ' দেৰি নকৰাকৈ বলক মোবাইলৰ স্ক্ৰীণৰ ফালে আগবঢ়ো। তাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটি সৰু ৰিকুৱেষ্ট, যদিহে আপোনালোকে এইটো ভিডিঅ' নতুনবাৰকৈ চাইছে বা এইটো চেনেলত যদি আপোনালোকে নতুনবাৰকৈ ভিজিট কৰিছে, প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আগলৈ আহিবলগীয়া প্ৰতিটো নাৰ্ছিং ৰিলেটেড আপডেট আপোনালোকে সকলোতকৈ আগত পাই যায়। ইয়াত আপোনালোকে মোবাইল স্ক্ৰীণত দেখিবলৈ পাইছে যে BSc নাৰ্ছিঙৰ এডমিশ্যন 2022ৰ ফালৰ পৰা অফিচিয়েল নটিফিকেশ্যন আহি গৈছে। ইয়াত আপোনালোকক মই জনাই দিওঁ যে এইখন ফৰ্ম আহিছে দেলহি, দেলহিৰ ফালৰ পৰা, দেলহিৰ ৰাকন BSc নাৰ্ছিং এডমিশ্যনৰ ফালৰ পৰা আহিছে। ইউনিভাৰ্চিটিখন একেবাৰে চৰকাৰী ইউনিভাৰ্চিটি হয়। ইয়াত আপোনালোকে আবেদন কৰিবৰ বাবে কি কি কোৱালিফিকেশ্যন লাগিব সকলোবিলাক তথ্য জনাই আছোঁ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে যিটো BSc নাৰ্ছিং কোৰ্চৰ ডিউৰেশ্যন আছে, ডিউৰেশ্যনটো 4 ইয়াৰ হয়। মনত ৰাখিব, BSc নাৰ্ছিং কোৰ্চৰ ডিউৰেশ্যন 4 ইয়াৰ্ছ থাকে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে নীট এক্সামিনেশ্যন, আপোনালোকে বেলেগকে একো ফৰ্ম ফিল আপ কৰিব নালাগে। জাষ্ট আপোনালোকে যদি নীটৰ ফৰ্ম ফিল আপ কৰিছে তেনেহ'লে আপোনালোকে এইটোৰ বাবে হৈ যাব। নীটৰ ফৰ্ম ফিল আপ কৰিলে আপোনালোকে এই BSc নাৰ্ছিং কোৰ্চ পঢ়িব পাৰিব। কেনেদৰে পাৰিব মই সেইটো আপোনালোকক জনাই দিওঁ। নীটৰ কাউন্সিলিঙৰ সময়ত আপোনালোকে BSc নাৰ্ছিঙৰ যিটো কাউন্সিলিঙৰ ৱেবছাইট থাকে, সেই ৱেবছাইটৰ পৰ্টেলত আপোনালোকে ডাইৰেক্টলি গৈ নীট এক্সাম দিয়াৰ পিছতে BSc নাৰ্ছিঙৰ বাবে বেলেগকৈ কোনো ধৰণৰ ফৰ্ম ফিল আপ কৰিব নালাগে। নীট এক্সামৰ থ্ৰুৰি অৰ্থাৎ নীটৰ ৰেংকিঙেৰে আপোনালোকৰ BSc নাৰ্ছিঙৰ এণ্ট্ৰেঞ্চ এক্সামত হ'ব। ইয়াৰ আপোনালোকে এজ মিনিমাম 17 বছৰ হ'ব লাগিব আৰু ছিট কেপাচিটি টোটেল 70টা ছিট আছে, 75 ছিট কেপাচিটি আছে। তাৰে 72 অৰ্থাৎ 72টা ছিট আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ বাবে আছে আৰু 3টা ছিট অসমৰ বাহিৰৰ ছাত্ৰ ছাত্ৰীবিলাকৰ আছে। যে আপোনালোকে মনত ৰাখিব, অসমৰ যি ছাত্ৰ ছাত্ৰীৰ কেপাচিটি বা অসম বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষৰ ছাত্ৰ ছাত্ৰী এইটো যি নাৰ্ছিঙৰ কোৰ্চ আছে, এই নাৰ্ছিঙত এপ্লাই কৰিব পাৰিব। জাষ্ট আপোনালোকে নীটৰ ফৰ্ম ফিল আপ কৰিব, ইয়াৰ বাবে বেলেগ কোনো ধৰণৰ আকৌ ফৰ্ম ফিল আপ কৰিব নালাগে। নীটৰ ফৰ্ম ফিল আপ কৰিলে আপোনালোকে এইটোৰ বাবে আবেদন কৰিব পাৰিব। এই আবেদন এতিয়া নহয়, নীট এক্সামত যোৱাৰ পিছত হ'ব, বাট সেইটো যেতিয়া আহে মই আপডেট আপোনালোকক জনাই দিম এইটো চেনেলৰ জৰিয়তে। জাষ্ট আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিলে হৈ গ'ল। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, থেংক ইউ।